কবিতাৰ শিৰোনাম আমাৰ প্ৰজা। কথা আছিফ ৰহমান। আবৃত্তি দিগন্ত বৰা। আমাৰ সৰু এটি প্ৰজা, কিন্তু ইয়াতেই মজা। যদিও পানী পৰে টপৰ টপৰ, ইয়াতেই সামৰো দুখ ভাগৰ। বাঁহৰ খুটা আৰু মাটি লেপা বেৰ, ভিতৰত এটা দুলি আৰু মেজিত আছে খেৰ। পদূলি মুখত নঙলা আছে, বাৰীত তামোল পাণ। অতিথিক আদৰাৰ ইয়েই সন্মান। গোহালিত গৰু আছে, গঁৰালত হাঁহ, পিছফালে ফিছাৰী আৰু এজুপি বাঁহ। আম, কঁঠাল, জামু, লেটেকু, পনিয়ল আৰু আছে জলফাই। দাৰিকিৰে পাৰি খাওঁ লগৰীয়াৰ সতে সদায়। শাক কচু বুটলো বাৰীতেই পাওঁ, মাছ ধৰিবলৈ পুখুৰীত বৰশীও বাওঁ। সৰু এখন ফুলনি দেখিবলৈ শুৱনি, ফুলি আছে নানা ৰঙী ফুল। ৰচকী পখিলাৰ নাচোন তাতেই, বাটৰুৱা যায় ভুল।